নমস্কাৰ অসমীয়া চেনেল ডেইলী টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল এই যিবিধ বস্তু মই ভিডিঅ'ত দেখাইছোঁ সেই বস্তুবিধ দুই তিনিদিন একেৰাহে খালে বা একেৰাহে ব্যৱহাৰ কৰিলে আমাৰ শৰীৰত কি বেনিফিট দিব জানিলে আজি আপোনালোক আচৰিত হ'ব বন্ধু বান্ধৱীসকল এই যে মই ভিডিঅ'ত দেখাইছোঁ স্ক্ৰীণত দেখি থকা এই বস্তুবিধৰ নাম হৈছে কালজিৰা আমি কালজিৰা বুলি কওঁ আপোনালোকে কি কয় মই নাজানো ঠাইভেদে নামবোৰ বেলেগ বেলেগ হ'ব পাৰে কিছুমানে ক'লাজেৰা বুলি কয় হিন্দীত কলঞ্জী বুলি কয় এনেকুৱা বিভিন্ন নামেৰে এই বস্তুবিধক জনা যায় আমাৰ ফালে ইয়াক কালজেৰা বুলি কয় যোনে যি নামেৰেই নাজানক কিয় খালী বস্তুটো ভিডিঅ'ত চাই মই স্ক্ৰীণত দেখুওৱা বস্তুটো আপুনি চিনি পালেই হ'ল এই বস্তুবিধৰে এনেকুৱা কিছুমান অদ্ভুত ঔষধি গুণ আছে যিবোৰ জানিলে আজি আপোনালোক আচৰিত হোৱাৰ লগতে উপকৃতও হ'ব ভিডিঅ'টি মনোযোগীৰে চাব আৰু লগতে সম্পূৰ্ণকৈ চাব তেতিয়া কথাবোৰ ভালদৰে বুজি পাবলৈ সুবিধা হ'ব আৰু দৈনন্দিন জীৱনত প্ৰয়োগ কৰিবলৈ আপোনালোকে সুবিধা পাব আহকচোন আমি জানো এই কালজিৰাৰ উপকাৰী গুণবোৰৰ কথা এক নম্বৰতে ইয়াৰ মহা ঔষধি গুণ হৈছে আমাৰ চুলিৰ কাৰণে আমাৰ চুলি যিমান মন যায় সিমান দীঘল কৰিবলৈ আমি এই কালজিৰা পাউদাৰ ব্যৱহাৰ কৰিব পাৰোঁ আমি দৈনন্দিন ব্যৱহাৰ কৰা যিকোনো তেলৰ লগত ইয়াক মিহলাই আমি আমাৰ যদি চুলিত সানো খুব কম সময়ৰ ভিতৰতে আমাৰ চুলি দীঘল হোৱাৰ লগতে কিচকিচিয়া ক'লা আৰু চিকমিকাই তোলে আপুনি ইয়াক কেনেদৰে ব্যৱহাৰ কৰিব মই তাৰ বিধি শিকাই দিছোঁ আপুনি ঠিক তেনেদৰে বনাই ল'ব যি তেলে আপুনি ব্যৱহাৰ কৰে তাৰে আপুনি দুশ গ্ৰাম ল'ব সেই দুশ গ্ৰাম তেলত আপুনি এই কালজিৰা পাউদাৰ পাঁচ চামুচ মিহলাব আপুনি নোট কৰি ল'ব মই যেনেকৈ কৈছোঁ তেনেকৈ ল'ব পাঁচ চামুচ কালজিৰা পাউদাৰৰ লগত দুশ গ্ৰাম তেল মিহলাব যি তেল আপুনি দৈনন্দিন আপোনাৰ চুলিত ব্যৱহাৰ কৰে তাৰপিছত তেলখিনি গৰম হ'বলৈ দিব গৰম হৈ আহোঁতেই আপুনি কালজিৰা পাউদাৰ পাঁচ চামুচ তাত মিহলাব মিহলাই এটা উতল আহিবলৈ দিব যেতিয়া এটা উতল আহিব তাৰপিছত আপুনি জুই নুমুৱাই দিব আৰু ঠাণ্ডা হ'লে সেইখিনি চেকি এটা বতাহ সোমাব নোৱাৰা বটলত ভৰাই থ'ব তাৰপিছত সেইখিনি আপুনি দৈনন্দিন ব্যৱহাৰ কৰিব যিহেতু আমি তেল ব্যৱহাৰ কৰোঁৱেই এনেদৰে আপুনি যদি ব্যৱহাৰ কৰে চাব খুব কম সময়ৰ ভিতৰতে আপোনাৰ চুলি দীঘল হোৱাৰ লগতে চুলি সৰা সমস্যা উভিৰ সমস্যাৰ লগতে আপোনাৰ চুলি চিকমিকনি কৰি তুলিব আপুনি ব্যৱহাৰ কৰি চাওক তাৰপিছত মোক ক'ব কলঞ্জীৰ ওপৰত মই অৰ্থাৎ এই কালজিৰাৰ ওপৰত মই কেইবাটাও ভিডিঅ' মই দি থৈছোঁ যদি আপোনালোকে চাব বিচাৰে মোৰ চেনেলত গৈ চাব পাৰে এইখিনি আছিল আমাৰ চুলিৰ কাৰণে তাৰপিছত আপুনি জানক আমাৰ শৰীৰৰ কাৰণে ই কি বেনিফিট দিয়ে এনেকুৱা কিছুমান অদ্ভুত ঔষধি গুণ আমাৰ শৰীৰৰ এনেকুৱা কিছুমান উপকাৰ সাধন কৰে যি আপুনি জানিলে আচৰিত হ'ব জানকচোন আমাৰ শৰীৰৰ কি বেনিফিট দিয়ে চাওঁ আহক এই কালজিৰা যেতিয়া গছত লাগি থাকে বীজ উৎপন্ন কৰে তেতিয়া দেখিবলৈ এই গছজোপা আৰু ইয়াৰ ফল এনেকুৱা ধৰণৰ হয় দেখিবলৈ যদি আপুনি এই কেঁচা ফল আনি খাব পাৰে তেতিয়াহ'লেতো আৰু কথাই নাই ইয়াৰ পাতো আমি খাব পাৰোঁ চব্জি কৰি এই যে দেখিছে গুটি এইটো যদি আপুনি খাব পাৰে আপোনাৰ শৰীৰৰ এনেকুৱা একো বেমাৰ নাথাকিব যে আপুনি সেইখিনি ভোগ কৰিবলগীয়া তাৰোপৰি যদি আপুনি কেঁচা নাপায় তেতিয়াহ'লে আপুনি এই যি শুকান শুকানেই শুকান হয় গুটিখিনি পইণত হৈ সেইখিনি আপুনি ব্যৱহাৰ কৰিব পাৰে যদি আপুনি কেনেবাকৈ এই যে গ্ৰীণ গুটি লাগি থকা সেই পাল্প আপুনি যদি পায় তেতিয়াহ'লে আপোনাৰ স্কিনত যি বয়সৰ আমাৰ চিন পৰে আমাৰ ছাল কোচ খাই যোৱা যি সমস্যা তাত আপুনি ইয়াক এনেকুৱা ধৰণৰ বেনিফিটৰে কাম কৰিব পাৰিব যে আপুনি আপোনাৰ যি বয়সৰ চাপ সেয়া নাইকিয়া কৰি দিব পাৰিব আপুনি যদি পাৰে বিচাৰি আনিব আনি সেইখিনি পিচিব পিচি পেষ্ট আকাৰত বনাই আপোনাৰ স্কিনত এপ্লাই কৰিব চাব আপোনাৰ বয়সৰ চিন কেনেদৰে নাইকিয়া হৈ গৈছে আপুনি যিমান পাৰে য'ৰ পৰাই নহওক পাৰিলে আনিবচোন যদিহে আপুনি বয়সৰ এই সমস্যাত ভুগি আছে লগতে আপুনি ইয়াৰ জুচ খাব পাৰে কেঁচা জুচ যদি খাব পাৰে পিচি তাৰ ৰস আপুনি পানীৰ লগত মিহলাই দুচামুচ এগিলাচ পানীত মিহলালেই আপুনি ৰাতিপুৱা খালী পেটত খালে এনেদৰে আপুনি একৈছ দিন খাই চাওকচোন আপোনাৰ ছাললৈ এনেকুৱা পৰিৱৰ্তন আহিব আপুনি জানি আচৰিত হৈ যাব আপুনি নিজেই দেখি আচৰিত হৈ যাব আপুনি এই শুকান ক'লাতকৈ সেই যদি কেঁচা পাবলৈ হয় তেতিয়াহ'লে খুব বেছি বেনিফিট দিয়ে আপুনি নেপালে উপায় নাই আপুনি শুকানকৈ ব্যৱহাৰ কৰিব কেঁচাতকৈ অলপ দেৰিকৈ আপোনাক ইয়াৰ ফল দিব কিন্তু ইও ভাল কামেই কৰিব আপুনি কেইদিনমান দীঘলীয়াকৈ খাব লাগিব আপুনি এনেদৰে ব্যৱহাৰ কৰিবচোন আপোনাৰ যি বয়সৰ চিন পৰা সমস্যা তাৰ পৰা একেবাৰে ৰেহাই পাই যাব আমাৰ পাচন্দ শক্তিশালী কৰি তোলে এই কালজিৰা যদি আপুনি ৰেগুলাৰ ব্যৱহাৰ কৰে আপুনি ইয়াৰ পাউদাৰ খাব পাৰে পাউদাৰ এচামুচ ল'লে এগিলাচ কুহুমীয়া গৰম পানী ল'লে তাতে আপুনি মিছল হ'লে সুন্দৰকৈ তাৰপিছত সেই পানীগিলাচ ৰাতিপুৱা খালী পেটত খাই দিলে নহ'লে আপুনি ৰাতি শোৱাৰ আগত খাই বৈ যেতিয়া শুবলৈ যাব তেতিয়া আপুনি তাতে এচামুচ এই কালজিৰা পাউদাৰ এগিলাচ কুহুমীয়া গৰম পানীত মিহলাই আপুনি খাই থৈ দিব ৰাতিপুৱা চাব আপোনাৰ লেট্ৰিন ক্লিয়াৰ হৈছে যাৰ লেট্ৰিন ক্লিয়াৰ নহয় বহুকেইগৰাকীয়ে মোক কমেণ্টত কৈ থাকে যে তেওঁলোকৰ লেট্ৰিন ক্লিয়াৰ নহয় তাৰ ওপৰত ভিডিঅ' দিবলৈ আপোনালোকে মাত্ৰ এচামুচ কালজিৰা পাউদাৰ এগিলাচ গৰম পানীত মিহলাই খাই ৰাতি শুই থাকক কেনেবাকৈ যদি আপুনি ৰাতি পাহৰে ৰাতিপুৱা খালী পেটতে খাই দিয়ক চাওক আধা ঘণ্টাৰ ভিতৰত আপোনাৰ সুন্দৰকৈ আপোনাৰ ক্লিয়াৰকৈ চাফা হোৱাকৈ আপোনাৰ লেট্ৰিন হ'ব যিসকলৰ হাড়ৰ বিষৰ সমস্যা আছে হাড়ৰ গাঁঠিৰ বিষ খোজকাঢ়িলে হাড় বিষ হোৱা কঁকালৰ জোৰা বিষ তেনেকুৱা বিভিন্ন সাৰৰ বিষৰ কাৰণে আপুনি ই এই কালজিৰা ব্যৱহাৰ কৰিব পাৰে আপুনি যেনেকৈ ব্যৱহাৰ নকৰক এগিলাচ গৰম পানী আপুনি পাউদাৰ চামুচেই ব্যৱহাৰ কৰক লাগিলে চব্জিতেই ব্যৱহাৰ নকৰক লাগিলে যেনেকৈ নহওক এই কালজিৰা আপুনি ডেইলি ব্যৱহাৰ কৰক য'তেই নহওক য'তেই দি খাবলৈ ভাল পায় আপুনি তেনেকৈ ব্যৱহাৰ কৰক চাওক আপোনাৰ হাৰলৈ ইমান কেলচিয়াম বৃদ্ধি কৰিব আপোনাৰ সাৰৰ বিষ যি সমস্যা সেয়া খুব কম দিনৰ ভিতৰতে আপুনি ভাল পাই যাব যিসকলে ফেট কমাব বিচাৰে যিসকলে খীণাব বিচাৰে সেইসকলে কুহুমীয়া গৰম পানীৰ লগত এচামুচ ইয়াৰ পাউদাৰ মিহলাই ৰাতি শোৱাৰ আগত আৰু ৰাতিপুৱা খালী পেটত ডেইলি যদি খাবলৈ লয় তেতিয়াহ'লে খুব কম দিনৰ ভিতৰতে তেওঁলোকে তেওঁলোকৰ ৱেইট কমাব পাৰে এইখিনিতে কওঁ এদিন খালে এদিন এৰিলে এনেকৈ খালে নহ'ব ৰেগুলাৰ খাব লাগিব কমচে কম তিনিমাহ খাব লাগিব তেতিয়াহে আপুনি ভাল ৰিজাল্ট পাব এনেকৈ পানীগিলাছত মিহলাই খালে আৰু বেনিফিট হয় আপুনি তেলজাতীয় বেছি তেলজাতীয় বস্তু খালে যেনেকৈ আমাৰ পেটত তেল জমা হয় চৰ্বি জমা হয় সেইখিনি কাটি দিয়ে ক্ষীণ মানুহে খাব নালাগে শকত মানুহে খাব লাগে এনে কথা নহয় ইয়াত কেৱল চৰ্বি কমোৱাই নহয় চৰ্বি অতিৰিক্ত চৰ্বিখিনিহে কমাব আপুনি যদি আপোনাৰ গাত যদি অতিৰিক্ত চৰ্বি নাই তেতিয়াহ'লে আপোনাৰ কি কমাব আপোনাৰ যিখিনি বেনিফিট দিব লাগে সেইখিনি দিব যদি আপোনাৰ লিভাৰৰ কিবা গণ্ডগোল হৈছে যদি আপোনাৰ লেট্ৰিন ক্লিয়াৰ হোৱা নাই যদি আপোনাৰ স্কিনৰ কিবা প্ৰব্লেম হৈছে যদি আপোনাৰ ভিতৰৰ কিবা ফাংচনৰ কিবা প্ৰব্লেম হৈছে আমাৰ তেতিয়াহ'লে সেই সকলোখিনি আপোনাৰ বেনিফিট দিব কেৱল শকত মানে খাব লাগে এই বুলি নহয় শকত মানুহে খালে সেইখিনি বেনিফিট দিয়াৰ উপৰিও তেওঁলোকৰ চৰ্বিখিনি নাইকিয়া কৰাত সহায় কৰিব চৰ্বিখিনি কাটি কাটি তেওঁৰ চৰ্বি অতিৰিক্ত যিখিনি চৰ্বি সেইখিনি নাইকিয়া কৰি দিব হাই ব্লাড প্ৰেছাৰৰ ৰোগীকো ই বেনিফিট দিয়ে যিসকলে হাই ব্লাড প্ৰেছাৰত ভুগি আছে তেওঁলোকে এই কালজিৰা ৰেগুলাৰ ব্যৱহাৰ কৰক চাব অকণমান হ'লেও তেওঁলোকে উপশম পাব এষ্টমা বেমাৰৰ কাৰণে কালজিৰা খুব ভাল আপুনি কুহুমীয়া গৰম পানী এগিলাচত ইয়াৰ এচামুচ পাউদাৰ মিলাই ডেইলি তেনেকৈ আপুনি ৰাতিপুৱা গধূলি খাবলৈ লওক চাব এষ্টেমা যিসকলে এষ্টেমা ৰোগী তেওঁলোকে খুব ভাল বেনিফিট পাব আমাৰ তেজত হিমগ্ল'বিনৰ পৰিমাণ বৃদ্ধি কৰিবলৈ হ'লেও আমি এই কালজিৰা দৈনন্দিন আমাৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰিব লাগে আমি দৈনন্দিন জীৱনত যিখিনি খাদ্যবস্তু খাওঁ তাৰ পৰা হিমগ্ল'বিনলৈ ৰূপান্তৰিত কৰিবলৈ এই কপাৰ যি ইয়াত পদাৰ্থ আছে যিবিধ পদাৰ্থই আমাক হিমগ্ল'বিন বেছি কৰাত সহায় কৰে সেইবিধ কপাৰ পদাৰ্থ এই কালজিৰাত যথেষ্ট পৰিমাণে আছে সেয়েহে দৈনন্দিন খোৱা খাদ্যবস্তুৰ পৰা হিম'গ্ল'বিন আমাৰ তেজলৈ পঠিয়াবলৈ এই কালজিৰাই আমাক সহায় কৰে কেঞ্চাৰ নিচিনা গম্ভীৰ বেমাৰৰ কাৰণেও ই ৰামবায়ণৰ নিচিনা কাম কৰে যিসকলে কেঞ্চাৰ ফাৰ্ষ্ট ষ্টেজত আছে সেইসকলে এই কলঞ্জী পাউদাৰ ব্যৱহাৰ কৰিব পাৰে কলঞ্জীৰ লগত আপুনি ল'ব লাগিব আজুৱাইন যি আমি জনীগুটি বুলিও কওঁ তাৰ এচামুচ লগতে ল'ব চফগুটি এচামুচ বিয়া সবাহত যি মুখৰ সুগন্ধিৰ কাৰণে মুখ ভাল লগাবলৈ আমি বিয়া সবাহত যি চফগুটি খাওঁ তাৰে এচামুচ ল'ব যিটো সেউজীয়া নিচিনা হয় তাৰ এচামুচ এই কালজিৰা এচামুচ আৰু আজুৱাইন বা জনিগুটি এচামুচ তিনি চামুচ লৈ পিচি পাউদাৰ কৰি ল'ব আৰু এগিলাচ কুহুমীয়া গৰম পানীত সুন্দৰকৈ মিহলাব মিহলাই সেইখিনি আপুনি ৰাতিপুৱা খালী পেটতো খাব আৰু ৰাতি খোৱাৰ আগে আগে যি খাদ্যবস্তু খায় সেইয়া খাই আপুনি তাৰ এগিলাচ খাব তেনেদৰে মিহলাই তিনি চামুচ তাৰপিছত আপুনি দৈনন্দিন আপুনি এইটো ব্যৱহাৰ কৰক বহুদিনলৈ ব্যৱহাৰ কৰক যেতিয়ালৈকে আপুনি সম্পূৰ্ণৰূপে কেঞ্চাৰৰ পৰা আৰোগ্য নহয় ফাৰ্ষ্ট ষ্টেজতে যদি আপুনি এনেদৰে ব্যৱহাৰ কৰে তেতিয়াহ'লে যিখিনি আপুনি কেঞ্চাৰৰ কাৰণে দৰৱ খায় সেইখিনি খুব সোনকালে আপোনাৰ শৰীৰত কাম কৰে লগতে যদি আপোনাৰ কেঞ্চাৰ বেছি হৈ গ'ল আপুনি ইতিমধ্যে কেম'থেৰাপি আদি লৈছে কেম'বোৰ ল'লে আমাৰ কি হয় আমাৰ শৰীৰত ইনফেকশ্যন হয় কেম' লোৱাৰ পিছত কেঞ্চাৰৰ পৰা বাছি যায় সঁচা কিন্তু ইয়াৰ যিখিনি ইনফেকশ্যন আমাৰ শৰীৰত এটেক কৰে সেইখিনিৰ পৰা খুব বেছি মানুহজন বাচি নাথাকে তেনেকুৱা আমি বহু পৰিমাণে দেখিবলৈ পোৱা যায় আমাৰ সমাজত যিসকলে কেম'থেৰাপি লৈ কেঞ্চাৰ ভাল হৈ আহে কিন্তু বেছিদিন সেই মানুহ জীয়াই নাথাকে তেতিয়া আপুনি এই এনেদৰে পানীগিলাচৰ লগত মিহলাই এই তিনিটা বস্তু যদি খাই থাকে তেতিয়াহ'লে কেম'থেৰাপিৰ ফলত যিখিনি আমাৰ শৰীৰত ইনফেকশ্যন হ'ব পাৰে সেইখিনি ইনফেকশ্যন নোহোৱাকৈ আপোনাৰ শৰীৰটো বচাই ৰাখে লগতে যিখিনি দৰৱ আপুনি খাই থাকে সেইখিনি খুব সুন্দৰকৈ খুব ভালকৈ আপোনাৰ কাম কৰাত সুবিধা কৰে গতিকে কেঞ্চাৰৰ কাৰণে কেঞ্চাৰ ৰোগীয়ে এইখিনি এনেদৰে ব্যৱহাৰ কৰি চাওকচোন আমাৰ শৰীৰত বেমাৰৰ বীজাণু এটেক কৰাৰ ফলত কি কি হয় জানেনে জ্বৰ হয় পানী লগা হয় এনেকুৱা বহুতো বেমাৰে আমাক আক্ৰমণ কৰে কাহ হয় ইনফেকশ্যনৰ কাৰণে সেইবোৰ আমি কি কৰোঁ সেইবোৰ ভাল হ'বলৈ আমি এণ্টিবায়টিক ব্যৱহাৰ কৰোঁ এণ্টিবায়'টিককৈও আপুনি যদি এই কালজিৰা পাউদাৰ ব্যৱহাৰ কৰে তাতকৈ খুব বেছি সোনকালে আৰু ভাল বেনিফিট দিয়ে আপুনি এই কালজিৰা পাউদাৰ এনেদৰে ব্যৱহাৰ কৰিব পাৰে এগিলাচ পানী ভালদৰে উতলিবলৈ দিব তাত এচামুচ কালজিৰা পাউদাৰ এচামুচ জনী গুটি বা আজুৱাইন আৰু তাতে দুই তিনি ফুটা নহৰু থেতালি দি দিব তাৰপিছত ভালদৰে যেতিয়া দুই তিনিটা উতল আহিব তাৰপিছত আপুনি নমাই দিব সেই পানীগিলাচ আপুনি খাব চাব আপোনাৰ খুব সোনকালে জ্বৰ যদি হৈছে জ্বৰ ভাল হ'ব কাহ যদি হৈছে কাহ ভাল হ'ব আৰু যদি আপোনাৰ বেমাৰৰ বীজাণুৱে এটেক কৰিছে তেতিয়াহ'লে এণ্টিবায়টিক খোৱাৰ ফলত যিখিনি কাম কৰিব তাতকৈ বহুত বেছি ভাল কাম কৰিব এই গিলাচ পানীয়ে আপুনি এনেদৰে ব্যৱহাৰ কৰি চাবচোন খুব ভাল উপকাৰ পাব বন্ধু বান্ধৱীসকল এইখিনি আছিল কালজিৰাৰ উপকাৰী গুণ জানি নিশ্চয় আজি আপোনাৰ ভাল লাগিল লগতে আপোনাৰ আচৰিতো লাগিছে নহয়নে এনেকুৱা উপকাৰী গুণৰ এই কাল জিৰা আপোনাৰ হয়তো ওচৰতে আছে কিন্তু আপুনি নাজানে আজি নিশ্চয় জানি আপোনাৰ ভাল লাগিল বন্ধু বান্ধৱীসকল ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আপোনাৰ ফেচবুক আৰু হোৱাটছআপত যাতে সকলোৱে ইয়াৰ বেনিফিট ল'ব পাৰে আৰু আপোনালোকৰ কমেণ্টবোৰ মোৰ লগত শ্বেয়াৰ কৰিবলৈ নেপাহৰিব আপোনালোকৰ কমেণ্টৰ ওপৰতে নিৰ্ভৰ কৰি যিহেতু মই ভিডিঅ'বোৰ দি থাকোঁ অহাটো ভিডিঅ' আপোনাৰ কিহৰ ওপৰলৈ উপকৃত হ'ব তাৰ ওপৰত জনাবলৈ মোক নেপাহৰিব বহু কেইগৰাকী বন্ধু বান্ধৱীয়ে কমেণ্টৰ ৰিপ্লাই নিদিওঁ বুলি অভিযোগ কৰিছে তাৰ বাবে তেওঁলোকৰ ওচৰত মই দুখিত আপোনালোকৰ পৰা মই ক্ষমা ভিক্ষা মাগিছোঁ কাৰণ দৈনন্দিন জীৱনৰ কামৰ মাজতে দুটা চেনেলৰ কাৰণে দুটা ভিডিঅ' প্ৰস্তুত কৰিব লাগে লগতে ঘৰৰ কাম ল'ৰা ছোৱালী এনেদৰে বিভিন্ন কাম থাকেই তাৰোপৰি মই আপোনালোকৰ কমেণ্ট পঢ়ি কোনে কি কুৱেশ্যন সুধিছে তাৰো মই বুজ ল'ব লাগে আৰু সেই কমেণ্টৰ ওপৰত নিৰ্ভৰ কৰি ভিডিঅ' প্ৰস্তুত কৰিব লাগে সেয়েহে সময়ৰ নাটনি হেতুকে আপোনালোকৰ কমেণ্টৰ ৰিপ্লাই দিব নোৱাৰোঁ সেই কথা বুজি পালে মই নিশ্চয় সুখী হ'ম বন্ধু বান্ধৱীসকল পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ